এই রাস্তা কাখতে বাইরো হকলে কি কৰি আছে সাউকসন এয়া সক আমি কি কৰি আছে বাইরো কি খাই আছে বাদাম ও প্রধান বৰু আমাৰ সন্মানে বিধায়ক নবকুমার দলে আৰু শিক্ষা মন্ত্রী থাকিব এ গাইস নমস্কাৰ মনোজ চুতীয়া ইউটিউব চেনেল দুলৈ আপোনাক স্বাগতম জনাইছো মই ঢকুৱাখনাৰ হাৰহি কলেজলৈ বুলি আহি আছিলো মানে হাৰহি কলেজত 25 বছৰীয়া ৰূপালী জয়ন্তী আহি আছে সেই 25 বছৰীয়া ৰূপালী জয়ন্তীৰ বাবে আজি প্ৰাক্তন ছাত্ৰসকলৰ এখন মিটিং আছিলে মানে সেইকাৰণে মই আহি আছিলোঁ আৰু এনেকৈ আহি থাকোঁতে ৰাস্তাৰ কাষতে বাইদেউ কেইজনীমান মই এতিয়া এনেকৈ কাম কৰি থকা দেখিছোঁ কিনো কাম কৰিছে সুধো আহকচোন বোলক এয়া চাওক এইটো হৈছে আমাৰ ঢকুৱাখনাৰ পৰা ধেমাজি সংযোগী পথ হয় এইটো মাছখোৱা হৈ ধেমাজি যাব পাৰি আৰু এইখিনি কি গাঁও বুলি কয় বাইদেউ দেৱলীয়া গাঁও দেৱলীয়া গাঁও হয় দেৱলীয়া গাঁও হয় এই ঠাইখিনি আৰু এই ঠাইখিনিতে এই ৰাস্তাৰ কাষতে বাইদেউসকলে কি কৰি আছে চাওকচোন এয়া চাওক কি কৰি আছে বাইদেউ অ বাইদেউসকলে প্ৰস্ৰাৱগাৰ বনাই আছে চাওক গাইজ এইটো ন ধুনীয়া লাগিছে এইটো অফ কৰকচোন আপোনালোকে পয়সা কালেকশন কৰি বনাইছে নে কি কেনেকে বনাইছে আপোনালোকৰ কিবা গুট আছে নে আপোনালোকৰ এন জি অ আছে ন এন জি অৰ ফালৰ পৰা আপোনালোকে বনাইছে ৰাইজৰ সুবিধাৰ্থে বাইদেউসকলে এয়া চাওক আৰু আপোনালোকে কি এন জি অ ফালৰ পৰা আৰু কি কি কাম কৰিছে ৰাইজৰ বাবে বৰ্তমান জিয়নী ঘৰ বনাইছো আৰু পেচাবৰ লগতে দিছো আৰু দলং বনাইছো ফিল্টাৰ বনাইছো মন্দিৰত মানে যথেষ্টখিনি কাম কৰিছো আৰু তেখেতৰ পৰা আমি বহুতখিনি মানে আগ্ৰহ হেঁপাহ পাইছো আৰু বৰ্তমান তেখেতে ক'লে যে এনেকে কেইগৰাকীমান আছে আপোনালোকৰ গ্ৰুপত লগ পাই ভাল লাগিল আপোনালোকক দেই পাণ বিচাৰি আনিছেগে মোক তামোল খোৱাব বোলে তামোল খুৱাই পঠিয়াব কাম কৰি ভোক লাগিলে নহয় চাগে এতিয়া ভাত পানী খাই আহিবগে আকৌ হলে নহয় কমপ্লিট হয়নে ঘৰটো ধুনীয়া প্ৰস্ৰাৱ ঘৰ বনাই দিছে দেই ঠিক আছে এইফালে চাই বাবা দি দিয়ক মই যাওঁ গাইজ এতিয়া মই কলেজখন আহি পালোহি এয়া এই হাৰহি কলেজৰ পৰাই মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলোঁ সেই গাইজ মিটিংখন এতিয়া হৈ আছেনে শেষ হ'ল নে মই ঠিক গম পোৱা নাই এতিয়া বলকচোন যাওঁ আৰু সকলোখিনি জনাই আছোঁ আপোনালোকক দেই চাই থাকিব ভিডিঅ'টো আৰু মিটিংখন শেষ হ'ল ইমানতে এইখন কলেজতে পঢ়িছিলে হয়নে সঞ্জয়দা কিমান চনত ওলাই গৈছিলে 2005 চনত 2005 চনত বি এ পাছ কৰি ওলাই গৈছিলে এইখন কলেজৰ পৰা আৰু সভাপতি ন 25 বছৰীয়া সোণালী জয়ন্তী আহি আছে হাৰহি কলেজৰ আৰু সেই সোণালী কি চৰি ৰূপালী জয়ন্তী 25 বছৰীয়া সেই ৰূপালী জয়ন্তীৰ বাবে এনেকৈ প্ৰস্তুতি চলাই থকা হৈছে আজি আছিলে প্ৰাক্তন ছাত্ৰসকলৰ এখন মিটিং কাৰ্যকৰী সভা 2 ছেপ্টেম্বৰত কি আছে বাইদেউ 2 ছেপ্টেম্বৰ দিনা প্ৰতিষ্ঠা দিৱস আছে হাৰহি মহাবিদ্যালয় উক্ত অনুষ্ঠানটিত 3টাকৈ অতি গুৰুত্বপূৰ্ণ কাৰ্য মহাবিদ্যালয় কৰ্তৃপক্ষই লৈছে গতিকে আমি প্ৰাক্তন ছাত্ৰসংগীৰ তৰফৰ পৰা সমূহ প্ৰাক্তন ছাত্ৰালয় য'ত যেনেকৈ আছে 2 তাৰিখৰ দিনা কলেজৰ প্ৰতি থকা হলিচা ভাৱৰ জাগ্ৰত কৰি এই মহাবিদ্যালয়খন উপস্থিত হয়
তেও বহুতে গম পোৱা নাই আৰু যে এই ৰূপালী জয়ন্তী এটা যে আহি আছে হাৰি কলেজত সঞ্জয় ৰায়ে মোক মাতিছিলে বাৰু যিসকলে আচলতে হাৰি কলেজত পঢ়ি ওলাই গৈছে বিভিন্ন কৰ্মত কৰ্মৰত হৈ আছে সেইসকলক জনাই দিছোঁ আজি এই ভিডিঅ'টোৰ যোগেদি যে হাৰি কলেজৰ 25 বছৰীয়া ৰূপালী জয়ন্তী আহি আছে নৱেম্বৰত আছে হাৰি কলেজৰ 25 বছৰীয়া ৰূপালী জয়ন্তী আগতকে বহুত আচলতে ধুনীয়া হ'ল হাৰি কলেজখন ঘৰটো বনাই আছিলে আমি পঢ়ি থাকোঁতে এতিয়া কমপ্লিট হৈ গ'ল আৰু সঁচাকৈ বহুত বেছি ভাল লাগে হাৰি কলেজখন বিল্ডিংটো এইটো এইটো ৰূপালী জয়ন্তীৰ দিনা ইনগ্ৰেশ্যন হ'ব খেলপথাৰ এইখন আৰু এইখনে আৰু কলেজখন চাওক যিসকলে এইখন কলেজত পঢ়ি ওলাই গৈছিলে আজিৰ ভিডিঅ'টোত এটা লাইক কৰি শ্বেয়াৰ কৰি দিব দেই সকলোৱে যাতে চাব পাৰে যোৱাগৈ না অঁ ঠিক আছে অঁ তুমি ইয়াতে পঢ়িছিলা নি হা তোমাৰ নামটো কৈ দিয়া আকৌ অঁ বলকচোন ঘৰ ক'ত আছিলে প্ৰিয়ংকাই এইখন কলেজতে পঢ়িছিলে হয়নে কোন চনত বি এ পাছ কৰিছিলা 2020 চনত অঁ 2020 চনত মেজৰ কি আছিলে ফিলচফি অ'কে কেনেকুৱা লাগিছিলে পঢ়ি এতিয়াতো বহুত ডেভেলপ হ'ল বহুত ডেভেলপ হ'ল কিবা স্মৃতি চাগে জড়িত হৈ আছে নহয় নিশ্চয় স্মৃতিটো থাকিবই হয় হয়নে কি খাই আছে ঠিক আছে দিয়া ব'লা যাওঁ হেড হৈছে হাৰি কলেজৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী হয়নে কোন চনত সোমাইছিলে আপুনি '98 সোমাইছিলে এখেতৰ চেহেৰাটো এতিয়া মানে মই পাহৰিয়ে গৈছিলোঁ মানে আৰু মোকো এখেতে ধৰিব পৰা নাই হয়নে ঠিকে আছে দিয়ক আৰু কেইবছৰ আছে আপোনাৰ চাকৰি 28 চনলৈকে আছে অ' দিন আছে ঠিক আছে দিয়ক ভাল লাগিলে লগ পাই আপোনাক বহুদিনৰ পাছত লগ পাইছোঁ হয়নে প্ৰাক্তন ছাত্ৰসকলে এখন গেট দিম বুলি কৈছে পাৰ্মানেণ্ট হ'ব আৰু সেইখন হয়নে প্ৰদীপদা প্ৰদীপদাও এখন কলেজতে পঢ়িছিলে হয়নে কোন চনত আপুনি পঢ়ি ওলাই গৈছিলে মই 2005-06 5-06 অঁ 5-06 ওলাই গৈছিলে হাৰি মহাবিদ্যালয়ৰ 25 বছৰ সম্পূৰ্ণ হ'ল এতিয়া আমি আগবাঢ়িছোঁ ৰূপালী জয়ন্তী পাতিবৰ কাৰণে 9 নৱেম্বৰ 9-10-11 গতিকে সকলো ৰাইজৰ উপস্থিতি সহায় সহযোগিতা দিহা পৰামৰ্শ কামনা কৰিছোঁ লগতে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ যি সহায় সহযোগিতা আছে দিহা পৰামৰ্শ হৈছে সকলো আহিব লাগে সকলো আহক সকলোৱে মিলি একদম সাংঘাতিকভাৱে খুব ভালকৈ আমি ৰূপালী জয়ন্তী উদযাপন আৰু 2 ছেপ্টেম্বৰ তাৰিখেও কিবা এটা আছে নহয় 2 ছেপ্টেম্বৰ তাৰিখে কলেজৰ ফাউণ্ডেশ্যন ডে প্ৰতিষ্ঠা দিব সেইদিনাখনি লাইভতে স্থাপন হ'ব আমাৰ প্ৰাক্তন ছাত্ৰৰ সন্মানী যিখন স্থায়ী টোৰণ আমি বনাব বিচাৰিছোঁ সেইখনো আমি আধাৰশিলা স্থাপন কৰি লগতে কলেজৰ এটা ভৱন আছে সেইটো উদ্বোধন কৰা হ'ব আৰু তাৰ কাৰণে প্ৰদান বৰুৱা আমাৰ সন্মানীয় বিধায়ক নৱকুমাৰ দলে আৰু শিক্ষামন্ত্ৰী থাকিব 2 তাৰিখৰ দিনত তেওঁলোক আহিব গতিকে সকলো আহিব 2 ছেপ্টেম্বৰ ইয়াতে লগ পাম কথা পাতিম আৰু সকলোৱে মিলি আমি কামবোৰ খুব ভালকৈ পৰিচালনা কৰি খুব ধুনীয়াকৈ ৰূপালী জয়ন্তী আমি উদযাপন কৰিম প্ৰাক্তন ছাত্ৰসকলে আচলতে বহুতে গম নাপায় আজি এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক জনাব আহিলোঁ গতিকে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় হয়নে ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ আৰু সামৰণি মাৰি দিওঁ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ ভাল লাগিলে বুলি কি আৰু যিমান পাৰে সিমানে শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি ফেচবুকত চাই আছে ওপৰত মনোজ চুতীয়া কাষতে ফ'ল' আছে তাতে টাচ কৰি ফ'ল' কৰি ল'ব ঠিক আছে লগ পাম অন্য এটা নতুন ভিডিঅ'ত আজিলৈ আহিছোঁ বাই বাই